না জড়া ফুকা করলে গ্রেপ্তার আপনার জড়া পানি দিব না চক এইবিল বেলেগ কথা কিন্তু আমার শব্দত বহুত জোর আছে আপনাদের নেদেখে মই যেটু কম সেইটাই হব লাগবে কিয় মই এই মূল কথা কোৱা নাই বিধানসভার কথা কৈছো হিমন্ত বিশ্ব শর্মার কথা শুনব নালাগে কিন্তু বিধানসভার কথা তো সবই শুনব লাগবে বিধানসভায় জড়া ফুকা বন্ধ করে দিছে গতি বন্ধ আর ব্যক্তি আছে যেতিয়া অসম মাতৃর গৌরবে আকাশত চুব বিচাৰে তেতিয়া তেওঁলোকৰ আন্দোলন কৰিবলৈ উকমুকনি দিয়ে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ ভ্ৰমণ সেই দিনটোত যদি কোনোবা অসমীয়া হয় তেওঁ নিশ্চয় আন্দোলন নকৰে অন্তত আমি লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যক লৈ গৌৰৱ কৰোঁ আন্দোলনটো নওটো কৰিব পাৰোঁ আমি আঠটো কৰিব পাৰোঁ দহটো কৰিব পাৰোঁ মই ভাবোঁ কোনো অসমীয়াই ন তাৰিখে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদ্বোধন অনুষ্ঠান চাব এৰি বা ইমোশ্যনেলি সেই অনুষ্ঠানৰ লগত নিজক জড়িত নকৰি কোনোবাই এইবিলাক কৰিব মই তাক নাভাবোঁ না জৰা ফুকা কৰিলে গ্ৰেপ্তাৰ আপোনাক জৰা পানী দিব বুলি কৈছে না চক এইবিলাক কোৱা বেলেগ কথা কিন্তু আমাৰ শব্দত বহুত জোৰ আছে আপোনালোকে নেদেখে মই যিটো কম সেইটোৱে হ'ব লাগিব কিয় মই এইটো মূল কথা কোৱা নাই বিধানসভাৰ কথা কৈছোঁ হিমন্ত বিশ্ব শর্মার কথা শুনব নালাগে কিন্তু বিধানসভার কথা তো সবই শুনব লাগবে বিধানসভায় জড়া ফুকা বন্ধ করে দিছে গতি বন্ধ আর ব্যক্তি আছে যেতিয়া অসম মাতৃর গৌরবে আকাশত চুব বিচাৰে তেতিয়া তেওঁলোকৰ আন্দোলন কৰিবলৈ উকমুকনি দিয়ে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ ভ্ৰমণ সেই দিনটোত যদি কোনোবা অসমীয়া হয় তেওঁ নিশ্চয় আন্দোলন নকৰে অন্তত আমি লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যক লৈ গৌৰৱ কৰোঁ আন্দোলনটো নওটো কৰিব পাৰোঁ আমি আঠটো কৰিব পাৰোঁ দহটো কৰিব পাৰোঁ মই ভাবোঁ কোনো অসমীয়াই ন তাৰিখে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদ্বোধন অনুষ্ঠান চাব এৰি বা ইমোশ্যনেলি সেই অনুষ্ঠানৰ লগত নিজক জড়িত নকৰি কোনোবাই এইবিলাক কৰিব মই তাক নাভাবোঁ না জৰা ফুকা কৰিলে গ্ৰেপ্তাৰ আপোনাক জৰা পানী দিব বুলি কৈছে না চক এইবিলাক কোৱা বেলেগ কথা কিন্তু আমাৰ শব্দত বহুত জোৰ আছে আপোনালোকে নেদেখে মই যিটো কম সেইটোৱে হ'ব লাগিব কিয় মই এইটো মূল কথা কোৱা নাই বিধানসভাৰ কথা কৈছোঁ হিমন্ত বিশ্ব শর্মার কথা শুনব নালাগে কিন্তু বিধানসভার কথা তো সবই শুনব লাগবে বিধানসভায় জড়া ফুকা বন্ধ করে দিছে গতি বন্ধ আর ব্যক্তি আছে যেতিয়া অসম মাতৃর গৌরবে আকাশত চুব বিচাৰে তেতিয়া তেওঁলোকৰ আন্দোলন কৰিবলৈ উকমুকনি দিয়ে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ ভ্ৰমণ সেই দিনটোত যদি কোনোবা অসমীয়া হয় তেওঁ নিশ্চয় আন্দোলন নকৰে অন্তত আমি লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যক লৈ গৌৰৱ কৰোঁ আন্দোলনটো নওটো কৰিব পাৰোঁ আমি আঠটো কৰিব পাৰোঁ দহটো কৰিব পাৰোঁ মই ভাবোঁ কোনো অসমীয়াই ন তাৰিখে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদ্বোধন অনুষ্ঠান চাব এৰি বা ইমোশ্যনেলি সেই অনুষ্ঠানৰ লগত নিজক জড়িত নকৰি কোনোবাই এইবিলাক কৰিব মই তাক নাভাবোঁ।